মাইক্ৰ'ছফ্ট ৱৰ্ডত অসমীয়া টাইপ কৰিবলৈ টাস্কবাৰত দেখাই থকা এই ইংলিছ অপশ্যনত আপুনি ক্লিক কৰক আৰু ইয়াৰ পৰা লেংগুৱেজ প্ৰিফাৰেন্সত ক্লিক কৰক আৰু এড লেংগুৱেজত ক্লিক কৰক আৰু ইয়াতে টাইপ কৰক আছামিজ আৰু ইয়াৰ পৰা আছামিজ লেংগুৱেজটো সিলেক্ট কৰি ইনষ্টল কৰক কিন্তু এটা কথা মন কৰিব এই লেংগুৱেজটো ইনষ্টল কৰিব লগা হ'লে আপোনাক ইন্টাৰনেটৰ প্ৰয়োজন আছে সেই কাৰণে আপুনি আপোনাৰ কম্পিউটাৰত ইন্টাৰনেট কানেক্ট কৰি ৰাখিব আৰু এটো ইনষ্টল হৈ যোৱাৰ পিছত মাইক্ৰ'ছফ্ট ৱৰ্ড ওপেন কৰক আৰু ইয়াতে লেংগুৱেজটো আপুনি আছামিজ কৰি লওক লৈ ইয়াতে আপুনি অসমীয়া টাইপ কৰিব পাৰিব